একানবী আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 4 ডিচেম্বৰৰ কাৰণে নিফটি বেংক নিফটি এনালাইচিছ। ইয়াৰ আগতে এটা ভিডিঅ' এটা জনাইছিলোঁ যে আজি এটা গেপ আপ খুলিব লাগে, গেপ আপ খুলি পেলাই এৰাউণ্ড 450লৈকে যাব পাৰে বুলি। চ' কি হ'ল, অলপমান টুইষ্টিং আছিল। ৰাতিপুৱা খুলিলে গেপ আপত, যিটো আমাৰ প্লেন আছিল ৰাতিপুৱা গেপ আপ খুলিলে আমি এক্সিট মাৰিম বুলি, সেইটো আমি এক্সিট মাৰি দিলোঁ। তাৰপিছত মাৰ্কেট ইনফেক্ট তলতো পৰিল, এইটো চব ঠিকে আছে। তাৰপিছত লাহে লাহে মাৰ্কেটখন ওপৰলৈকে যোৱা ষ্টাৰ্ট দিলে আৰু লাষ্টত গৈ পেলাই 450 টাচ কৰিলে। চ' এটা টাইমত 24,490লৈকে হৈছিল। তাৰপিছত প্ৰফিট বুকিং আহিলে। এইটো ইণ্ডেক্সত চাব গ'লে প্ৰফিট বুকিং আহিব লগা আছিল, গতিকে সেইটো এতিয়ালৈকে কমপ্লিটলি অহা নাই। বাট যিটো মুভমেণ্ট দিছে, আমি এতিয়াৰ পৰা কি হ'ব, ইণ্ডেক্সত ৰেঞ্জ বাউণ্ড মুভমেণ্ট ষ্টাৰ্ট দিয়া হ'ব। অহাকালি যদি আমি গেপ ডাউনো পাওঁ, গেপ ডাউন হ'ব পাৰে অহাকালি, কিন্তু মোক কিয় লাগি আছে কালি অলপমান ওপৰত খুলি পেলাই এইটো 24,470 মান টাচ কৰি পেলাই সেইখন বোধহয় অলপমান তলত আহিব পাৰে। কাৰণ আজি যিটো আপোনাৰ এইখিনি যিটো মুভমেণ্ট আছে, ইয়াৰ পৰা যিটো শ্বৰ্ট কাভাৰিং ৰেলী দিছে এইটো এৰিয়ালৈকে, চ' ইমানলৈকে এবাৰ মাৰ্কেট আহিব পাৰে। চ' ডেট লেভেল ইজ, এই লেভেলটো কিমানত আপোনাৰ, এই লেভেলটো আছে আপোনাৰ 24,385। চ' এই গোটেইখিনি আজি শ্বৰ্ট কাভাৰিঙে হৈ আছিল। চ' এইটো লেভেলত এবাৰ কালি আহিব পাৰে। আৰু এইটোত দুবাৰমান 24,480 মানত এইটো লেভেলত দুবাৰমান আপোনাৰ ৰেজিষ্টেঞ্চ লৈছে। চ' ইয়াৰ মিনিং কি হ'ব, বাইচাঞ্চ যদি কালি যদি গেপ আপো খোলে, চান্সেছ আছে গেপ আপ খুলিব। কিন্তু যদি আমেৰিকাৰ মাৰ্কেট যদি বেয়া হয়, কাৰণ 3 দিন ধৰি আমেৰিকাৰ মাৰ্কেট ওপৰতে গৈ আছে, চ' তাতে প্ৰফিট বুকিং আহিব পাৰে। চ' কি হ'ব পাৰে, যদি বাইচাঞ্চ গেপ আপ হয় তেনেহ'লে ইয়াৰ লেভেলৰ পৰা এবাৰ তললৈকে আহিব পাৰে প্ৰফিট বুক। ইণ্ডেক্সত আমি এতিয়াৰ পৰা ৰেঞ্জ বাউণ্ডে দেখা পাম, কাৰণ মাৰ্কেটত কি হৈ আছে, অলৰেডি ইণ্ডেক্সে প্ৰায় এটা মুভমেণ্ট দি দিলে এইটো লেভেলৰ পৰা 23,900ৰ পৰা 24,500। চ' অলমষ্ট লাইক 2.5% মুভমেণ্ট দি দিছে। চ' এতিয়া কি হ'ব মাৰ্কেটখনত, এইটো এতিয়া এটা ক্লাষ্টাৰ এটা বনাই দিব মাৰ্কেটে। ক্লাষ্টাৰ মানে কি, কনফিউজন। ইয়াতে বুলছ বিয়াৰ্ছৰ ফাইট হ'ব, এদিন আপ এদিন ডাউন, এদিন আপ এদিন ডাউন, তেনেকৈ হ'ব। চ' আজি যিহেতু অলপমান দিছে, মোৰ কিয় লাগি আছে কালি এটা গেপ ডাউনো খুলিব পাৰে। গেপ ডাউন যদি 380 মানত খোলে তেনেহ'লে এবাৰ যদি গেপ ডাউন দিয়ে তেনেহ'লে কি হ'ব, ইমানখিনিৰ পৰা এৰাউণ্ড 360 বা 350 ইয়াৰ পৰা আৰু এটা ছাপোৰ্ট লৈ পেলাই ওপৰত উঠিব পাৰে। আৰু যদি বহুত বেছিয়ে গেপ ডাউন দিয়ে দেন ইটছ এ গুড, মানে যদি ছাপ'জ আপোনাৰ 24,300 মানত গেপ ডাউন দিয়ে তেনেহ'লে বিন্দাছ আমি বাই কৰিব পাৰিম। সেইটো গৈ পেলাই এটলিষ্ট 24,400লৈকে লৈ যাব মাৰ্কেট। চ' এক্সপেক্টেশ্যন এটা আছে যে মানে যদি ট্ৰেডিং যদি কৰিব খোজে, যদি আপুনি গেইন কৰিব খোজে তেনেহ'লে এটা ডাঙৰ গেপ ডাউন লাগে কালি, তেতিয়াহে আমি সোমাব পাৰিম। নহ'লে যদি গেপ আপ মাৰে তেনেহ'লে কি হ'ব, প্ৰফিট বুকিং আহিবই। আৰু এই ষ্টকত মুভমেণ্ট আহিব। বেংক নিফটি আজি ভালেখিনি মুভমেণ্ট দিছে। চ' আমাৰ এনেকুৱা কিয় লাগি আছে, বেংক নিফটি এইটো যিটো মুভমেণ্ট আছে নহয়, এইটো বেংক নিফটিত আৰু এডাল ডাঙৰ গ্ৰীণ কেণ্ডেল এটা হ'ব লাগে বেংক নিফটিত। HDFC বেংকত মই কৈছিলোঁ যোৱাকালি যে বহুত ষ্ট্ৰং এটা কি কয় মুভমেণ্ট দিছে। তাৰ আগৰ ভিডিঅ'টো দিছিলোঁ, এইটো যিটো ভিডিঅ'ত দিছিলোঁ, যোৱাকালি ভিডিঅ'টো এইটো জনাইছিলোঁ যে এটা বহুত ষ্ট্ৰং মুভমেণ্ট দিছে, ষ্ট্ৰং মানে এডাল কেণ্ডেল বনাইছে। চ' আজি কি হ'ল, এইটোৱে অলৰেডি কথা জনাই দিছে যে HDFC বেংকত কিবা এটা চলি আছে। চ' আজি এইটো মস্ত ডাঙৰ এটা গেপ আপ দি পেলাই ওপৰলৈকে লৈ গৈছিল প্ৰায় 1838লৈকে। চ' আৰু আজি বাল্ক ডিল এটাও হৈছিল। চ' এইবোৰ গোটেইখিনি ফেক্টৰ ইন হৈ আছিল। কালি নিফটিত ইণ্ডেক্স আৰু ফিউচাৰৰ প্ৰিমিয়াম বহুত বেছি আছিল, 200 পইণ্টৰ আছিল। আমি চবে অলপমান কুৱেশ্যন এটা ৰৈ গৈছিল মনত যে ইমান ডাঙৰ প্ৰিমিয়াম কিয়। তেওঁলোকে জানিছিল যে HDFC বেংকৰ এটা বাল্ক ডিল হ'ব, সেইকাৰণে প্ৰিমিয়ামটো বেছি আছিল। চ' আজি সেইটো নিউজ ওলাই গ'ল, এতিয়া প্ৰিমিয়ামো কমি গৈছে ফিউচাৰত। চ' এতিয়াৰ পৰা বোধহয় নিফটি অলপমান প্ৰেছাৰ ল'ব। আৰু বেংক নিফটিৰ বাকী কম্পনেণ্ট যেনেকৈ আজি HDFC বেংকত হৈ গ'ল, গতিকে অহাকালি ICICI বেংক মুভমেণ্ট দিব পাৰে। কিন্তু আমি পজিশ্যন লৈছোঁ অলপমান বেলেগ, আমি পজিশ্যন লৈছোঁ বাজাজ ফিনেন্সত। চ' বাজাজ ফিনেন্সত পজিশ্যন লোৱা আছে। চ' যিহেতু HDFC বেংকৰ মুভমেণ্ট আহে তেনেহ'লে তাৰ কাউণ্টাৰ পাৰ্টত কেতিয়াবা কি হয়, বাজাজ ফিনচাৰ্ভৰটো মুভমেণ্ট আহি দিয়ে। চ' এই দুইটা এটা টাইম আছিল মাৰ্কেট মুভাৰ দুটা আছিল, H2 B2। H2 মানে কি আছিল, HDFC আৰু HDFC বেংক। আৰু যদি H2ৱে যদি এদিন পাৰফৰ্ম কৰে, নেক্সট ডে B2ৱে পাৰফৰ্ম কৰে। B2 মানে কি আছিল, বাজাজ ফাইনেন্স আৰু বাজাজ ফিনচাৰ্ভ। চ' সেই পেটাৰ্ণটো আকৌ আহিব পাৰে। তো তাৰ কাৰণে আমি তাৰ আগে পজিশ্যন বনাই থৈ দিছোঁ।
চাওঁ কি হয় এতিয়া। আৰু যদি বাই চান্স RBI ৰেট কাৰ্ড বা কিবা এটা লিকুইডিটি এটা কথা আহে, তেনেহ'লে কি হ'ব, বাজাজ ফিনান্সৰ এইটোত ডাঙৰ এটা মুভমেণ্ট আহিব পাৰে। চ' আমি এডাল ভাল এটা এটলিষ্ট 4-5% কাৰণে আমি প্লে কৰি আছোঁ। ট্ৰেডিং পজিশ্যন হয়, 4-5% পাই গ'লে আমি মাহটোত এটলিষ্ট আলফা অলমষ্ট লাইক 6-7% আমাৰ ৰিটাৰ্ণ আহি যাব মাহটোত। গুড ৰিটাৰ্ণ। তো আমি সেইটোৰ কাৰণে কৰি আছোঁ। লগতে FMCGত আমি অলপমান পজিশ্যন বনোৱা গৈছে। FMCG ছেক্টৰত এইটোত ইয়াতে নাই, কিন্তু FMCG ছেক্টৰটো এটা ৰিবাউণ্ড এটা আহিব লাগে। ইমানখিনিয়ে। অপশ্যন চেইন এনালিচিছ যদি কৰোঁ তেনেহ'লে কি হ'ব, অপশ্যন চেইনত আপোনাৰ এটা বস্তু আছে, এই কল ৰাইটাৰ। এইটো মই যোৱাকালি জনাইছিলোঁ যে 24,200 ট্ৰেপ আছে আৰু 300 ট্ৰেপ আছে। এই গোটেইখিনি পজিশ্যন আনৱাইণ্ড হৈছে, সেইকাৰণে শ্বৰ্ট কাভাৰিং হৈছে আজি। চ' নেক্সট হাৰ্ডল আছে 24,400। 400ত ভালেখিনি ৰাইটিং বহি আছে। তো এওঁলোকৰ যদি আনৱাইণ্ডিং হয় তেনেহ'লে আৰু এটা ডাঙৰ মুভমেণ্ট আহিব, কিন্তু মোৰ নালাগে। 24,000ত বোধহয় মাৰ্কেটখনে অলপমান ব্ৰিথিং ল'ব, কাৰণ তেওঁলোক ইমান সোনকালে যোৱা নাই। চ' এটা ৰেঞ্জ বাউণ্ড এটা চাই আছোঁ অহাকালিৰ কাৰণে। এইখিনিয়ে। লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। থেংক ইউ।